অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান এতিয়া পাপা আহিব আমি ফুৰিবলৈ যাম ন শুই থাকা দেই তুমি চুচু কৰিছা চুচু লাগিছে মোকতো ক'ব পাৰা এতিয়া তুমি ডাঙৰ হৈছা নহয় এনেকৈ চুচু কৰে নেকি ইমান দুষ্ট কৰি থাকা এতিয়া শুই থাকা দেই চুনু মনু তুমি কিন্তু দিনে দিনে বৰ দুষ্ট হৈছা দেই এইটো তোমাৰ কমন ডাইলগ নহয় অ' তুমি আহিলা আহিলো ডাৰ্লিং কি কমন ডাইলগ নহয় তুমি যে মোক কৈ থাকা এটা ডাইলগ আজিকালি কিন্তু তুমি বহুত দুষ্ট হৈছা দেই এতিয়া এইটো ডাইলগ ল'ৰাটোকো ক'লা যে মাৰ খাবা দেই বাপেক হ'লা লাজ নালাগে আৰে যদি লাজেই কৰিলোহেঁতেন তেনেহ'লে বাপেক কেনেকৈ সুধিলোহেঁতেন মাক কিন্তু মই আজি একদম নুচুবা আগতে মুখ হাত ধুই কাপোৰ সলাই আহাগৈ যোৱা যোৱাচোন অ'কে যোৱা মানুহে কয় ল'ৰা ছোৱালী হ'লে মতা মানুহৰ হেনো ঘৈণীয়েকলৈ মৰম কমে কিন্তু কতা এওঁৰচোন একেবাৰে কমা নাই অঁ যাওঁ চাহ কৰোঁগৈ শুনো মুনু খেলি থাকা দেই তুমি অঁ এইটো চোৱা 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 নাকান্দিবা দেই মই যাওঁ দেই পাপা আহিব নহয় নাকান্দিবা দেই হেৰা শুনিছানে আহাচোন তুমি মই চাহ কৰোঁগৈ থাকা দেই হেৰা শুনিছানে বাসন্তী হেৰা বাসন্তী কি হ'লনো মই পাকঘৰত আছিলোঁ এয়া এইবোৰ লৈ যোৱা বাৰীখনত একেবাৰে সোমাব নোৱাৰা হ'ল হে মহৰ পৰা নুসোমাব যিহে বেমাৰবোৰ ওলাইছে পাচলিয়ে নাখাওঁ লাগিলে বুঢ়া কালত যে এই ঘৰৰ পাচলিকেইটাকে খাবলৈ পাইছা হা সেইটো অৱশ্যে হয় আমাৰ মেৰুহঁতৰ চাগে বৰ দিগদাৰী হয় ক'তনো এনেকুৱা পাচলি খাবলৈ পাব তাত নেপায় তিনি চাৰিদিনীয়া লেৰেলা ওচৰতে হোৱা হ'লে খাওঁতকৈ গৈ দুটামান দি থৈয়ে আহিলোঁ হয় এতিয়া বাছে মটৰে গৈ পাচলি দিবলৈ যোৱা মানে কেৰেলাতকৈ গুটিহে দীঘল হ'ব সিহঁততকৈ মোৰ পোনাটোলৈহে বেছি মনত পৰি থাকে হেৰা মনত মোৰো পৰে নাতিটোলৈ মনত নপৰিবলৈ মইতো আৰু শিলেৰে গঢ়া নহয় সেইকাৰণে কৈছোঁ সেই চবৰে হাতে হাতে থকা সেই ফোনটোকে লৈ লওক এৰা নালাগে দিয়া মই সেই গজেনৰ তাৰ পৰা ফোন কৰি খবৰ লৈ থাকোঁ নহয় এইবোৰ টিপাটিপি মই বুজিও নাপাওঁ আৰু কৰিবও নোৱাৰোঁ বুজিছা ল'ৰা ছোৱালীবোৰৰ দেখোন হাতে হাতে আজিকালি সেইটো আপুনি ইমান ল'ৰা ছোৱালী পঢ়ুৱাই ডাঙৰ মানুহ কৰিলে এতিয়ানো সেইটোও বুজি নাপায়নে এৰা তুমি বৰ আজলিহে এইবোৰ আজিকালিৰ বস্তু মই ল'ৰা ছোৱালীক অংক গ্ৰামাৰ পঢ়ালোঁ বুলি এইবোৰো জানিব লাগিব নেকি হ'ব পাৰোঁ গজেনৰ তাৰ পৰা ফোন এটা কৰি পোনাটোৰ খবৰ এটা কৰিব লাগিব নহ'লে মনটো বৰ বেয়া লাগি থাকে হ'ব দিয়া
মই জলপান খাই উঠি সেন্টারৰ পৰা আহিমগৈ বাৰু। কাগজখনো আনিব লাগে নহয়। বলা, মই গাটো পটককৈ ধুই আহ। বল। আচলতে কালি লাকীৰ বতাহ লাগিল। হেৰা, কালি স্কুটাৰ লৈ যোৱাতে ভুল হ'ল। তাকেহে, যি দেখিছোঁ সি ডাঙৰ নোহোৱালৈ তাক যলৈ তলৈ নিয়াটোৱে বিপদ হ'ল। চোৱা, মই বাৰু ঘূৰিয়ে ফুৰোঁ, কিন্তু তুমিতো ল'ৰাটোলৈ দিনৰ দিনটো ঘৰতে ব্যস্ত থাকা। তাত কি কাম এটা কৰিব নোৱাৰিনে? কি কাম? কিবা এটা উপায়েৰে গাড়ী এখন ল'ব নোৱাৰিনে? গাড়ী? হেৰা, আচলতে কথাটো ময়ো চিন্তা নকৰা নহয়, কিন্তু বাৰু বাদ দিয়া এতিয়া সেইবোৰ। এতিয়া সেইবোৰ কথা পাতি থাকিলে মোৰ দেৰি হ'ব, পিছত পাতিম দিয়া। যোৱা। ছাৰ আহক, বহক। কিবা ৰিচাৰ্জ কৰাব নেকি? ৰ মইনো কোৰ সেইখন জানো। এই আমাৰ মেৰুলৈ ফোনটো লগাই দেচোন। অঁ, দি আছোঁ ৰ'ব ছাৰ। ছাৰ নাম্বাৰটো আছে নেকি? নাম্বাৰটো আছে, দিয়কচোন। এইটো ল। হেল্ল'। অঁ হয়, কথা পাতকচোন। হেল্ল' মেৰু, তহঁতৰ ভালনে? অঁ, আমি ভালেই আছোঁ। এই কণমানিটোৰ গা ভালনে? অঁ অঁ, হ'ব হ'ব, যাব লাগিব নেকি? অঁ হ'ব হ'ব দে। এই কিবা খবৰ থাকিলে গজেনকে দিবি। অঁ অঁ, হ'ব হ'ব দে। হুঁ ল, কেইটকা দিওঁ? ছাৰ 5 টকা দিলেই হ'ল। এইটো লওক দে। ছাৰ ছাৰ! ও কাঞ্চন! ছাৰ আজি ইমান গৰম। অ ছাৰ, কাইলৈ আহিবচোন, মই কিবা এটা বস্তু বুজি পোৱা নাই। অঁ হ'ব, মই বাৰু কাইলৈ আহিম। তুমি গ্ৰামাৰখিনি ভালকৈ কৰিবা দেই। যোৱা। আমাৰ কথা মানিলেহে তাৰ ডিঙিত কেইফুটামান নহৰু বান্ধি দিব লাগিছিল। অকণমান গৰম তেল আৰু নহৰুৰে গোটেই গাটো মালিচ কৰাহেঁতেন পোনাটোৱে বৰ আৰাম পালেহেঁতেন। তুমিনো মিছাতে কিয় বাৰু খুজি কিল খাব খোজা, কোৱাচোন। মানে আচলতে কথাটো আগতেই চিন্তা কৰিব লাগিছিল। কি মানুহ কচোন, আজি নোৱাৰি মোমা যাবলৈ। আচলতে ওলোৱা বাদেই দিছোঁ কেইদিনমান, লাকীয়ে বৰ ঠাণ্ডা পাইছে মা, উশাহ লোৱাটো বৰ কষ্ট পাই আছে। হয় নেকি? ঠিক আছে দে, আহিবি তেনেহ'লে।
ৰাখি মাইনা আইতা আহিব মা আইতা আহিব দেউতা আইতা দূৰত থাকে যে কেনেকৈ আহিব মা আইতা ওচৰত থাকে বাবে তোমাৰ কিবা এটা হলেই দৌৰি আহে তুমি এতিয়া শুই থাকা দেই মোৰ বহুত কাম আছে নহয় মই এতিয়া যাওঁ দেই আমাৰ কথা মানিলেহে তাৰ ডিঙিত কেইফুটামান নহৰু বান্ধি দিব লাগিছিল অকণমান গৰম তেল আৰু নহৰুৰে গোটেই গাটো মালিচ কৰাহেঁতেন পোনাটোৱে বৰ আৰাম পালেহেঁতেন হেৰা আজিকালিৰ ল'ৰা ছোৱালীয়ে এইবোৰ নেমানে নহয় কৰিলেই কেৱল ডাক্তৰ আৰু ফাৰ্মেচীৰ দৰৱ বিচাৰিব গজেনক মাতি আনি মই ফোনত বোৱাৰীক কথাটো ক'ম তুমিনো মিছাতে কিয় বাৰু খুজি কিল খাব খোজা কোৱাচোন মানে শিক্ষিতা বোৱাৰী তাই তোমাৰ এই গাঁৱলীয়া কথাবোৰ মানিব জানো নামানিলে নাই কোৱাটো কমেই হাজাৰ হলেও সি আমাৰ ল'ৰা হেৰা তুমি ঠিকেই কৈছা আমাৰ তেজ মঙহৰ সম্পৰ্ক যেতিয়া আমি কান্দিবই লাগিব কফটো বেছি হৈছে অ মাজনী সেইকাৰণে জ্বৰটো কমা নাই এনেকৈ ৰাতি কফটো বেছি হ'লে বৰ দিগদাৰ হ'ব হোমিঅ' দুপালিমানকে আনি খুৱাবি নেকি হোমিঅ' খুৱাব পাৰি কিন্তু ইমান সৰু কেঁচুৱা এনেকৈ নেদেখাকৈ দৰৱ নিদিব নহয় ঠিকেই কৈছ ইমান অকণমান মাইনাটো নেদেখাকৈ কেনেকৈ দৰৱ দিব কচোন অপকাৰোতো কৰিব পাৰে এতিয়া কি কৰিম বুলি ভাবিছ কচোন এওঁ আহকচোন এবাৰ লৈয়ে যাম নেকি মাজনী বাইকত যদি লৈ যাওঁ আৰু বেছি ঠাণ্ডা পাব তেতিয়া জ্বৰটো বেছিকৈ উঠিব ঐ তহঁতৰ ওচৰত কোনোবা আছে নেকি ওচৰতে মানে কমাৰ্চৰ ওচৰত এজন বহে তাকো বহু দূৰ খোজকাঢ়িব লাগিব তহঁতক সঁচাকৈ গাড়ী এখন বৰ প্ৰয়োজন দেই তাকেহে এওঁক কৈছো কিবা এখন লোৱা হয়তো অন্য নহলেও ল'ৰা ছোৱালীৰ কাৰণেই ল'ব লাগে হাজাৰ হলেও তেওঁ কোম্পানীৰ অফিচাৰ তহঁতৰতো ষ্টেটাছ বুলিও কথা এটা আছে আগতে ফিল কৰা নাছিলো মা এতিয়াহে কৰিছো কিমান আৰু ল'ৰা ছোৱালীলৈ অটো মটৰচাইকেলত ঘূৰি ফুৰিবি আচলতে কথাটো আগতেই চিন্তা কৰিব লাগিছিল তোৰ শহুৰ কি মানুহ এটাই ল'ৰা গাড়ী এখন দিব নোৱাৰে নেকি মাষ্টৰ মানুহ টকা পইচা আছে জানো তই বৰ অকৰা দেই হেৰু হাই স্কুলৰ মাষ্টৰ তাতে ঘৰত খেতি বাতি সকলো আছে এটাই ল'ৰা কি বিয়া পাতিছে দেখিছো নহয় গাঁৱলীয়া বিয়া পাতিছে হেৰু টকা পইচাবোৰ কি কৰিছে চব সাঁচি থৈছে কালৈনো থ'ব মা হেৰু কৃপণ মানুহে সাঁচি পঢ়ে জানে খৰচ কৰিব লাগিলে মৰিব পাৰে মই এওঁক ক'ম বাৰু নহ'লে মা তই এবাৰ কৈ চাবি নেকি দেউতাক 2,00,000 টকা দিবলৈ নাই নাই মই নোৱাৰো দেই মই ক'লে দেউতাৰে একেবাৰে গৰগৰাই উঠিব নালাগে দে নিজে ল'ব পাৰিলে ল'ম নহ'লে নালাগে তই বেয়া পালি হ'বলা নাই পোৱা ভিক্ষা কৰি আৰু গাড়ী নিকিনো দে বিয়া হোৱা 3 বছৰেই হ'ল তেতিয়াৰ খৰচটোকে গাই থাকা কিয় অৱশ্যে তাৰপিছত ডাঙৰ খৰচ নাইও ঘৰত খৰচনো কেইটকাৰ হয় চবটো জমা আছেই কোৱা দেউতাক ঐ ৰচোন ৰ ৰ সেইজনী আমাৰ তুলেন চকীদাৰ বিধৱাজনী সেউতি নহয়নে হয় পাছে পাছে নহয় আগে তুমি আহিলা মাইনা শুইছে নেকি অকণমান শুইছে তলে মেডিচিন লৈ আহিছোঁ ৰ'বা ডাক্তৰ ভট্টাচাৰ্যীক ক'লোঁ তেওঁ ক'লে বোলে এনেকুৱা বয়সত কেতিয়াবা চৰ্দি লাগিলে কফ জমা হয়েই চিন্তা কৰিব নালাগে দৰৱ 3 পালি দিছে 1 পালিকৈ খুৱাই দিবা একো ছাইড এফেক্ট নাইতো নাই হোমিঅ' দৰৱে কিনো ছাইড এফেক্টটো থাকিব তাতে একদম মাইল্ড ড'জ দিছে বোলে চিন্তা কৰিব নালাগে কি উঠিলে 1 পালি খুৱাই দিম ৰ'বা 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 কাগজেৰে দিবা আকৌ হাতেৰে নুচুবা
জানো দিয়া ৰবচোন আজি মই গাড়ীৰ খবৰ কৰিছিলো বুইছা বৰ সৰু গাড়ী এখনো তুলব নোৱাৰি ন ললে এখন ডাঙৰ গাড়ীকে ল'ব লাগিব বুইছা কিন্তু বহুত ডাঙৰ গাড়ীখন ল'বলৈওতো বহুত পৰিব মুঠতে 4-5 লাখ মানৰ ভিতৰত এখন ল'ব লাগিব ওলাবাচোন এদিন শ্ব'ৰুম কেইটাকে চাই আহিম ৰবচোন বাৰু মাইনাৰ গাটো ভাল হৈ লওকচোন কিন্তু ইমান টকা পাবা ক'ত দৰমহাটোৰে টনাটনিকৈ চলেহে তাকেহে তোমাৰ ডেলিভাৰীলৈ জমা কৰি থোৱা টকাও এতিয়া বেংকত 20,000 মানহে আছেগৈ তাকোনো কেতিয়া দৰকাৰ হৈ যায় ক'বতো নোৱাৰি তেনেহ'লে এৰা আৰু গাড়ী কিনাৰ সপোন ৰবাচোন তোমালোক মাইকী মানুহবিলাক যে নহয় চিধাই সিদ্ধান্ত তেনেহ'লে মতা মানুহজনে কোৱাচোন ৰাস্তা কি বেংক লোন বেংকৰ লোন এটাকে ল'ম বুলি ভাবিছোঁ মাহে মাহে চেলাৰী পাকাতে থাকিব এনেই টনাটনি তাতে আকৌ লোন পেট্ৰল বা অন্যান্য মেইণ্টেনেঞ্চটো আছেই তেনেহ'লে কি কৰিম নোৱাৰো দেউতাৰ পৰা খোজা ধাৰ বুলিয়েই ক'বা নাই দেউতাইনো ক'ৰ পৰা দিব পেঞ্চনাৰ মানুহ ইফালে মোৰ বিয়াখনতো খৰচ কৰিছেই বিয়া হোৱা 3 বছৰেই হ'ল তেতিয়াৰ খৰচটোকে গাই থাকা কিয় অৱশ্যে তাৰপিছত ডাঙৰ খৰচ নাইও ঘৰত খৰচনো কেইটকাৰ হয় চবটো জমা আছেই কোৱা দেউতাক এদিন যাম ৰবা দেউতাক পতাই চাব লাগিব এটাই ল'ৰা তোমাক নিদিনো কাক দিব ঠিকেই কৈছা গজেন এই মেৰুণ ঘৰলৈ আহিছিল নে কিয় আজি কিছুদিন হ'ল অহা নাই দেখোন গুৱাহাটীতে আছাতো নাথাকি ক'লৈ যাব ছাৰে দেখোন মোৰ ফোনৰ পৰা ফোন কৰিয়ে থাকে মাল দিয়া নে নাই কিয় নিদিব জোখতকৈ বেছিকৈহে দিয়ে বুঢ়াৰ কিন্তু মাল আছে দেই ছাৰ বৰ হিচাপী মানুহ বুজিছ এইবাৰ মেৰুণ ঘৰলৈ আহিলে তাক ধৰিব লাগিব সিহঁতৰ কোম্পানীটোত মোৰ খুৰখালিটো সোমোৱাই দিব লাগিব গাঁৱৰ কাৰোবাৰ কাৰোবাক সোমোৱাই দিছে বুলি তই এটা কাম কৰ দেউতাকক ক হৈ যাব হেই নোৱাৰি স্কুলত মাষ্টৰে আগতে মোক দেখিবই নোৱাৰিছিল এতিয়া গ'লে আকৌ প্ৰশ্ন সুধি তোৰ পাগল কৰি দিব বৰ ভাল আছিল যে সেইকাৰণে তই যাৱ নাযাৱ তোৰ কথা মই খালি কথাটোহে কৈছোঁ সেইজনী আমাৰ তুলেন চকীদাৰ বিধৱাজনী সেউতি নহয়নে হয় পাছে পাছে নহয় আগে